24. Ayo, si Bon. কালি ভিডিওটো আৰু কন্টিনিউ নকৰিলোঁ এতিয়া ৰাতিপুৱা 8:30 বাজিলে আমি খাই আছোঁ লাল চাহ আৰু বিস্কুট আৰু ঠাণ্ডা পৰিছে হস্পিতালত ইমান ঠাণ্ডা নাছিলে এইবোৰ মিটাৰ আছে যে আৰু এনেও মানে অলপ কিবা গৰম গৰম ইয়াতে বেছি ঠাণ্ডা ন আমাৰ ৰুমত বেছি ঠাণ্ডা তাতে ঠাণ্ডা নাছিলে ইমান এফালে 8:30 হোৱাই নাই আৰু আমাৰ এখেতে ৰাতিপুৱা 4:30 বজাৰ পৰা উঠি কিনে অফিচৰে কাম কৰি আছে লাল চাহ বিস্কুট আৰু এইফালে হাই কৈ দিয়ক হাই ঠাণ্ডা লাগিছে এইফালে আমাৰ ইজলি নাই চুলিখিনি কেনেকৈ কাটি দিছে জানো ও মাকো ঠেলি দিছে মোক ভাত বনাই আছে বেলেগ মানে এইকেইদিন ভিডিঅ'ত আপোনালোকে কি বনাবি আজি মুড়ি ঘণ্টা বনাব এইফালে এই মুগৰ দালি দি বনাই ন মই কোনোদিনে মুড়ি ঘণ্টা বনাই পোৱা নাই বনাম বনাম বুলি বহুত দিনৰ পৰা ভাবি আছিলোঁ তাৰপিছত মাছৰ মোৰ বহুতকেইটা কাম নকৰে মুড়ি ঘণ্টাই বনাওঁ দে মইতো খাব নোৱাৰোঁ কিবা মুড়িলা প্ৰথমতে এতিয়াতে মুকুট দালিকেইটা ভাজি ল'ম ময়ে ভাজি ল'ব দিলোঁ আমি বনাই পোৱা নাই চবেই বেলেগ বেলেগ টাইপত বনাম বুলি ভাবি আছে মানে যাব দিছিলোঁ ক'ত গৈছিলে আপুনি পাণ আনিছে জানো আপোনাক তাত কোনে মাৰি আছে আমাৰ মুড়ি ঘণ্টা হ'ব নে কি হ'ব নাজানো আৰু ইয়াতে আমাৰ এখেতে বহুদিন ছুটি মোৰ অৱস্থাটো কেনেকুৱা হৈ আছে বহুদিনৰ মূৰত অফিচ যাওঁ প্ৰায় 4-5 দিনমানৰ মূৰত ৰাতি অফিচৰ কাম কৰিছে ৰাতিপুৱা উঠিও আপুনি যে লিখি আছে কয় ভিনদ পৰীক্ষা আছে ব্ৰহ্মপুত্ৰ কাৰ্নিভেলত যাব আপোনালোকে আহিলে নে নাই কাৰ্নিভেল চাব জনাব কমেণ্ট কৰি আই ডণ্ট লাভ ইউ মোক আজিকালি ভাল নোপোৱা হৈছে হা বেমাৰ হোৱাৰ কাৰণে ভাবিছে কি বেমাৰী এটা বিয়া পাতি ল'লোঁ হা মাইনা অঁ কোৱাচোন কি কৈ আছে অ' মা মোক ঠেলি কিনে মা কিমানবাৰ মাৰিলে মোক ঠেলি দুখ পাম মই কি কৈছে আপোনাৰ ভাবিছে পৰীক্ষা দিব যাব লৈছে কয় ভিন্ন পৰীক্ষাত নকল মাৰি লিখি দে মাইনাক দেখাই দিয়কচোন যাবৰ টুকুৰাটো ক'ত আহি মই ৰাতিপুৱা বিস্কুট চাহ খাইছিলোঁ যে এতিয়ালৈকে একো খোৱা নাই আৰু কালিতকৈ ভাল পাইছে সেইকাৰণে মাতটো অকণমান ওলাইছে মানে এণ্টিবায়'টিক বহুত দিছে ন সেইকাৰণে চিলাইবিলাক শুকাই শুকাই আহি আছে এতিয়া খোজকাঢ়িব যোৱাকালিতকৈ খোজকাঢ়িব পাৰিছোঁ বহুখিনি
কি করা সাজার এমনি তাই মোবাইল দিবে খালি এমনি তাই মোবাইল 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 খালি দিলে মোক জহা চাউল ভাত আর নিম টেঙা আর বেলেগ যেটা খাব নোৱাৰো ওলকবি আর শিঙি মাছের জোল এফালে আম্মাই মোক চুলিখিনি ফনিয়াই দি আছে নিজেতো ফনিয়াব নোৱাৰোৱে চুলি যোৱাকালি ফনিয়া খাব পৰহিয়ে ফনিয়াইছিল যোৱাকালি ভালকৈ ফনি চুলি ফনিওৱাই নহ'ল বহুত জোট লাগিছে আৰু সঁচা হ'লনে মা বতাহ কথা ক'ব নোৱাৰোঁ মানে বেছি কথা ক'লেও কাহ উঠি যায় তাতে আকৌ বাৰাণ্ডাত ইমান বতাহ ৰুমত মানে চুলি ফনিয়ালে একদম চুলি চুলি হৈ যায় যে আৰু এইফালে ইজলিনা ইজলিনা আপি ইজলিনা নহয় চুলি ডিজাইন কৈ আছে উনে সমঝাই মাইনাই বা ভিডিঅ'ত উঠি ভাল পায় এইফালে মোৰ মুড়ি লাল চাহ আৰু এইফালে চাওঁ কি বনাই আনছে চাওঁ মাইনাই বোলে জালমুড়ি বনাই আনছে এটা ধনিয়া পাত থাকিলে আৰু ভাল লাগিল হয় কিন্তু ধনিয়া পাত নাই বাকী থেংক ইউ মই বা শুই শুই কেনে এনেকৈ পৰি আছোঁ ইমান আজি পুৰা কাহ উঠি আছে মোৰ নালাগে একেলগে খাম মোৰ এইকেইদিন ভিডিঅ'ত আপোনালোকে এনেকুৱাই পাবা আইঅ' মা উঠাই দিব লাগে চাবি মই চাহৰ কাপোৰ বু অ এনে বেজি লওঁ এনে দুপাই চুকেন দিলা সেইটো কৰাটো এই হাতত হাতত দুপাই চুকিনি এনেকৈ ধৰ আইঅ' জীৱন সেইকেইদিনটো নিজে উঠিব পৰা নাছিলো আজি অলপ পাৰা হৈছোৱে বহুত ঠাণ্ডা লাগিছে ভাল লাগছে নে আপি এই ভাল লাগা নাই একো কোৱা নাই শিখৰ খাইছে নে স্নেক টিংকৰ ঘৰখনৰ মোৰে বেছি ঠাণ্ডা অ কালি আহি যাবা খিৰিকী খুলি দিয়া নাই পুৰা একদম গেছ হৈ গৈছে ঘৰ উশাহ ল'ব পৰা নাই মই হাঁচি মাৰিব নোৱাৰো একো কৰিব নোৱাৰো ৰাতিপুৱা 9:30 বজাত গৈছে ঘৰৰ পৰা সেইকাৰণে এই 9:10 থকাত আহিছে পুৰা 12 ঘণ্টা চাকৰি বেলেগে কৰাই নাই আৰু আপুনিয়ে চাকৰি কৰিছে বেলেগে চাকৰি কৰাই নাই তাই মোৰ লগত থাকিলে আপোনাৰ কামত লাগে সেইকাৰণে মোৰ লগত থাকিব নিবিচাৰে মোৰ লগত সেইকাৰণে মোৰ লগত থাকিলে বৰ পাই কাৰণে এনে তাই মোবাইল এই কি চুলি টানিম এনেকে আপোনাক মই ইমান বেজেটি মোৰ ইমান বেমাৰ তথাপিও
মুখেটি কথা কব নোৱাৰো মই সিয়ারত কুশন তিনটা মানকে লগাইছো লগাই কেনে মই সদায় ভিডিও আগৰ ভিডিও কিমান পেন্ডিং আছিল কানে এডিটিং কৰি আপলোড দি আছো আৰু অফিচৰ পৰা এই 9টা বজাৰ 10 মিনিট থাকাত আহিছে কালি বাকো ৰাতি আহিবই নালাগে আমাৰ হিচাপত এই জানুৱাৰী মাহটো